এগৰাকী মেধাবী ছাত্ৰীৰ ৰহস্যজনক মৃত্যু। আইআইটি ছাত্ৰী পুল্লুৰী আচাৰ্য বিটেক চূড়ান্ত বৰ্ষৰ ছাত্ৰী আছিল। ইলেক্ট্ৰনিক্স বিভাগৰ ছাত্ৰী আছিল পুল্লুৰী। আৰু এই পুল্লুৰীৰ মৃত্যু হৈছে আৰু এই মৃত্যুৱে সৃষ্টি কৰিছে ৰহস্য। আইআইটিৰ চাৰিগৰাকী ছাত্ৰ ছাত্ৰী, চাৰিওগৰাকী তেলেংগানাৰ, চাৰিওগৰাকী আহিছিল গুৱাহাটী মহানগৰীলৈ। তেওঁলোকে ইয়াত 31ৰ নিশা অৰ্থাৎ 31 ডিচেম্বৰৰ নিশা তেওঁলোকে পাৰ্টি কৰিছিল। তেওঁলোকে এক্সোটিকা মলত, ৰুদ্ৰাক্স মলৰ ওপৰত থকা এক্সোটিকা বাৰত তেওঁলোকে নিশা পাৰ্টি কৰিছিল। 11:20 তেওঁলোকে হোটেল চিটি প্লেছত অনলাইন যোগে দুটা কোঠা বুক কৰিছিল, 202 আৰু 208। 202 আছিল দুগৰাকী ছাত্ৰী, 208 আছিল দুগৰাকী ছাত্ৰ, চাৰিওগৰাকী আছিল তেলেংগানা। চাৰিওগৰাকীয়ে হোষ্টেলৰ পৰা ওলাই আহিছিল আৰু নিশা হয়তো তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছিল যে তেওঁলোক আৰু আই আই টিলৈ সেই নিশা উভতি যাব নোৱাৰে, কাৰণ নিশা বহুত হ'ল। চিটি প্লেছৰ মেনেজাৰক সোধাৰ সময়ছোৱাত তেওঁ এটা কথা উত্তৰ দিছিল যে সেই সময়ছোৱাত যিহেতু অনলাইন যোগে তেওঁলোকে হোটেল বুক কৰিছিল, গতিকে প্ৰত্যক্ষভাৱে তেওঁলোকে হোটেলৰ সৈতে যোগাযোগ কৰা নাছিল। আৰু যেতিয়া তেওঁলোক চাৰিওগৰাকী আহিছিল তেতিয়া নিশা 1:30 বাজিছিল। 31 ডিচেম্বৰ নিশা সিহঁতে অনলাইন বুকিং কৰিছিলে, MMTৰ পৰা বুকিং কৰিছে, আৰু দুটা ছোৱালী দুটা ল'ৰা আহিছিলে, বুকিং আছে। বুকিং কৰাৰ কাৰণে আমি ৰাতি 1:30 AM আহিছিলে, AMত আহিছে। তাৰপিছত সিহঁতে অলপ মানে বেলেগত 31 এনজয় কৰি ষ্টে কৰিবলৈ আমাৰ হোটেলত আহিলে। আমি অনলাইন বুকিং হোৱাৰ কাৰণে কোটা দিলোঁ। কোটা দিয়াৰ পিছত ৰাতিপুৱা যেতিয়া ৰাতিটো সিহঁতে শুই আছে, এটা 7 মৰ্ণিং যেতিয়া 6টামান বজাত আমাৰ যিজন নাইট ডিউটি মোৰ ষ্টাফ আছিলে তেখেতক ইনফৰ্ম কৰিলে এজন ছোৱালী এনেকুৱা গা বেয়া হৈছে, অসুখ হৈছে, এম্বুলেঞ্চ এটা মাতি দিয়ে দুটা। তাৰ আমাৰ ষ্টাফে এম্বুলেঞ্চ এটা মাতি তলত লৈ 10 মিনিটত এম্বুলেঞ্চটো আহি পাই গৈছে। আহি পানে এম্বুলেঞ্চত উঠাই মেলি আমি GMCHলৈ প্ৰেৰণ কৰা হ'ল। অনলাইন যিবিলাক বুকিং, অনলাইন গৌবিব, MMTBooking.com এইবিলাকতো আৰু 24 আৱাৰ্চ বুকিং অনলাইন কৰা হয়। যিবিলাক অফলাইনত যেতিয়া মানুহ এজন যদি ৰাতি 1টা বজাৰ পিছত আহিলে আমি তেখেতক ৰুম দিয়া নহয়, যেতিয়া অনলাইনৰ পৰা যেতিয়া বুকিং কৰি আহে তেতিয়া সেইটো অনলাইনত ৰাতি কি সময়ত আহিছিলে? নিচাযুক্ত দ্ৰব্য সেৱন কৰি বা নিচাযুক্ত অৱস্থাত আছিল নেকি? তেনেকুৱা অলপ মোৰ সন্দেহ। কেনেকুৱা অৱস্থাত আছিলে? অলপ মানে যেতিয়া নৰ্মেল মানুহ এজন যেনেকৈ মানে হয় যে 2 পেক 3 পেক খোৱাৰ পাছত মানুহজন কেনেকুৱা হৈ যায়, সেই পজিশ্যনত অলপ আছিলে। আৰু আমাৰ লোকেল থানাৰ OC জন ছাৰ আহিছে, আৰু DGP এজন ছাৰ আহিছিলে, আৰু এজন এডিশ্যনেল SP আহিছে। GMCHলৈ 7:30 AM আৰু পুৱা 7:30 বজাত এই ঘটনা পোহৰলৈ আহে। চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়, GMCHত ভৰ্তি কৰোৱা হয়, মৃত ঘোষণা কৰে চিকিৎসকে। কিন্তু তাৰপিছত 40 ঘণ্টালৈকে IIT তৰফৰ পৰা কোনো ধৰণৰ উত্তৰ দিয়া নহ'ল। কিছু সময় পূৰ্বে News18ৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত IIT-এ ক'লে এয়া দুখজনক কথা। IIT গুৱাহাটী ছাত্ৰী নিবাসৰ পৰা এই ছাত্ৰী দুগৰাকী কেনেকৈ নিশাৰ ভাগত ওলাই আহিল? তেওঁলোকে পঞ্জীয়ন বহীত চহীও কৰিছিল। তাৎপৰ্যপূৰ্ণ কথা যে এখন হোষ্টেলৰ পৰা, এখন IIT-ৰ দৰে ক্ষেত্ৰৰ পৰা, IIT গুৱাহাটীৰ পৰা, এটা এনেকুৱা ধৰণৰ শিক্ষানুষ্ঠানৰ পৰা য'ত মেধাৱী ছাত্ৰ ছাত্ৰীসকলে তাত পঢ়া শুনা কৰি আছে, তেওঁলোকে কেনেকৈ, কাৰ অনুমতি লৈ ওলাই আহিব পাৰিছে ইয়াত পাৰ্টি কৰিব পাৰে, আৰু তেওঁলোকে কাৰ পাৰ্মিশ্যন লৈ নিশাটো তেওঁলোকে গুৱাহাটীত থাকিম বুলি কৈছিল? কাৰোবাৰ নহয় কাৰোবাৰ তেওঁলোকে পাৰ্মিশ্যন ল'ব লাগিব, গতিকে সেই পাৰ্মিশ্যন তেওঁলোকে কাৰ দিছে? বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে। 40 ঘণ্টা উকলি যোৱাৰ পিছত উত্তৰ দিছে। আৰক্ষীয়ে এতিয়ালৈকে কোনো ক্লু লাভ কৰা নাই যে এয়া অত্যাধিক নিচা সেৱন কৰিয়ে মৃত্যু হৈছে নে আন কিবা। কিন্তু প্ৰাৰম্ভিক যিখিনি তথ্য পোৱা গৈছে সেই মৰ্মে যে তেওঁলোকে অত্যাধিক নিচা সেৱন কৰিছিল, আৰু বিশেষকৈ ছাত্ৰীগৰাকীয়ে, আৰু সেইবাবে তেওঁ অচেতন হৈ পৰিছিল। আৰু পুৱাৰ ভাগত তেওঁক উদ্ধাৰ কৰি যেতিয়া 108 যোগে GMCHলৈ লৈ যোৱা হৈছিলে তেতিয়ালৈকে এই শোকাবহ খবৰ বিয়পি পৰিছিল। কিন্তু সেই খবৰ বহু সময় ধৰি আৰক্ষীৰ তৰফৰ পৰা একো কোৱা নাছিলে, কাৰণ এই ঘটনা সংঘটিত হৈছিলে 1 তাৰিখে পুৱাৰ ভাগত, অৰ্থাৎ 31 তাৰিখে নিশাৰ ভাগত তেওঁলোকে হোটেলত আছিল আৰু 1 তাৰিখে পুৱা 8 বজাৰ ভিতৰত এই ঘটনা সংঘটিত হৈছিলে। কিন্তু 1 তাৰিখৰ পৰা আজি 2 তাৰিখ এতিয়া বিয়লি ভাগলৈকে এই খবৰ কিন্তু কোনেও জনা নাছিল। গতিকে আৰক্ষীয়ে কাৰ চাপত পৰি মুখ খোলা নাছিল বা ঘটনাৰ সবিশেষ জনোৱা নাছিল, নে IIT তৰফৰ পৰা এই বাতৰি যেতিয়া সম্প্ৰচাৰ হ'ল তাৰপিছতহে তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে। গতিকে এতিয়া প্ৰশ্ন উত্থাপন হৈছে সুৰক্ষাৰ ক্ষেত্ৰত, ছাত্ৰ ছাত্ৰীসকলৰ যি এনেকুৱা ধৰণৰ এটা ৰুল ৰেগুলেশ্যন, নিয়মানুবৰ্তিতাৰ মাজত তেওঁলোকে হোষ্টেলত থাকিব লাগে, তাত ভংগ কৰাৰ ক্ষেত্ৰত
কার অনুমতি লো কত কেন সহি করে কোনো সুদা পোসা নকরে নাকি কারণ অভিভাবক সকলে যেহেতু সন্তানক ইয়াত থাকে যায় এটা সুরক্ষার কথা ভাবিয়ে থাকে যায় গতি ক্ষেত্রে আই আই টির সিটি গুয়াহাটি সিটি পার্টি করে নিশা যেটা উভতি যাওয়া না তাত কোনেও বিচার খুচা করা নাছিল নাকি প্রশ্ন বহু আছে এতালেক আরক্ষী যেহেতু গোটেখিন কথা পোহরলে অহা নাই বা গোটেখিন কথা জানি হওয়া নাই কারণ আরক্ষী কৈছে যে সিটি প্যালেসর দুইটা কোঠাত কিন্তু কোনো ধরনের নিচাযুক্ত দ্রব্য সেবন করার প্রমাণ নাই অর্থাৎ কোনো বটল তাত পোৱা নাই বা অন্য কোনো ধরনের সামগ্রী তাত পোৱা হওয়া নাই আর হোটেলর ম্যানেজারের ভাষ্য অনুসরি যে বাহিরের প্রায় নিচা সেবন করে আসছে সিয়া ড্রাগস নে সুরা সিয়া মরণোত্তর পরীক্ষার অন্ততে জানি যায়।